Hello everyone, আশা কৰো তোমালোক ভালে আছা। আজি আমি ত্ৰিভুজৰ সৰ্বাংগ সমতা চেপ্টাৰটো ষ্টাৰ্ট কৰিব লৈছো। ইয়াত কি আছে চোৱা, ত্ৰিভুজ দুটা কেতিয়া সৰ্বাংগ সমতা হ'ব তাৰ বিষয়ে আমি আলোচনা কৰিম। তোমালোকে আগতে পাই আহিছা যে আমি ইয়াৰ যিকেইটা কি পাইছো আমি উপপাদ্য বা চিকাৰ্য পাইছো সেইকেইটা আমি ডিসকাস কৰিম। সৰ্বাংগ সমতাৰ কন্ডিশন কেইটা আমি চাম। কি কন্ডিশন? ফার্স্ট কন্ডিশন কি, দুটা ত্রিভুজ যদি সর্বসম হব, যদি কি হয় বাহু কোণ আৰু বাহু, সাইড এঙ্গেল এন্ড সাইড, সাইড এঙ্গেল এন্ড সাইড। যদি দুটা ট্রায়াঙ্গেল আছে, সাপোজ এই দুটা ট্রায়াঙ্গেল এ বি সি এন্ড পি কিউ আর, তো এই দুটা ত্রিভুজৰ বাহু আৰু বাহু কোণ আৰু বাহু দুটাৰ সাপোজ এটো বাহু আৰু এটো বাহু, ঠিক আছে। তাৰ ভিতৰৰ যোনটো কোণ হয় এটো বাহু আৰু এটো বাহু, ইয়াৰ ভিতৰ যোনটো কোণ হয় এটো যদি কি হয় একে হয়, তেতিয়া হলে আমি কি ক'ব পাৰিম, এটোটা আমি সৰ্বাংগ সমতা বুলি ক'ব পাৰিম। তো আমি কেনেকৈ লিখিম, ত্রিভুজ এ বি সি সৰ্বাংগ সমতা ট্রায়াঙ্গল পি কিউ আর। ওকে, তো কন্ডিশন এটোৱে, এটা কি হ'ব লাগিব, দুটা বাহু তাৰ মাজৰ কোণটো কি হ'ব লাগিব, আৰু এটা ত্ৰিভুজৰ দুটা বাহুৰ মাজৰ কোণটোৰ সমান হ'ব লাগিব। ওকে, এতিয়া চোৱা এইটো যদি কোণটো লোৱা এটো হলে নহব, এটোৰ বা এটো নহব। কিয় কাৰণে নহব, এই বাহু দুটাৰ মাজৰ কোণ ই নহয়। ওকে, সেকেন্ড কি আছে চোৱা, সেকেন্ড কন্ডিশনটোত আছে কোণ বাহু কোণ বিধি। Okay, that means angle, side and angle. Okay, দুটা triangle ললো আমি, দুটা ত্রিভুজ ললো ক্ৰমে A B C আৰু P Q R। এতিয়া চোৱা ইয়াৰ সাপোজ এটো কোণ লৈছো আৰু এটো কোণ আৰু এটো কোণ, তাৰ মাজৰ যোনটো কি আছে বাহু আছে, যদি একে হয় তেতিয়া হলে আমি কি ক'ব পাৰিম, ট্রায়াঙ্গল দুটা সৰ্বসম বুলি ক'ব পাৰিম। ট্রায়াঙ্গল পি কিউ আর। কি কন্ডিশন, যদি এঙ্গেল এ ইকুয়াল টু কি হয়, এঙ্গেল পি হয় আৰু এঙ্গেল সি ইকুয়াল টু এঙ্গেল যদি আর হয় আৰু এ সি ইকুয়াল টু যদি পি আর হয়, তেতিয়া হলে আমি ইয়াক সৰ্বাংগসম ক'ব পাৰিম। ওকে, ফাৰ্ষ্টটো সেম কন্ডিশন, কি আছিল, এ বি ইকুয়াল টু কি হ'ব লাগিব পি কিউ, তাৰপিছত বি সি ইকুয়াল টু কিউ আর, এঙ্গেল বি ইকুয়াল টু এঙ্গেল কিউ, এইকেইটা কন্ডিশন। ওকে, তো এইখিনি তুমি এনেকুৱা নহয় এই দুটা এঙ্গেলে ল'ব লাগিব বুলি কথা নাই, এইটো এঙ্গেল ইয়াৰ লগত ল'ব পাৰা, এইটো এঙ্গেল ল'ব পাৰা, এইটো এঙ্গেল ল'ব পাৰা, এইটো এঙ্গেল ল'ব পাৰা। কন্ডিশন জাস্ট এটাই যে দুটা এঙ্গেলৰ যোনটো মাজৰ বাহু থাকিব সেই বাহুটোৱে কি হ'ব, ইকুৱেল হ'ব লাগিব, বেলেগ বাহু ইকুৱেল হলে নহ'ব। ওকে, নেক্সট কন্ডিশনত আহো। নেক্সট কন্ডিশনটো আছে বাহু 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 আৰু বাহু, মানে সাইড সাইড এন্ড সাইড। ওকে, তো দুটা ট্রায়াঙ্গল লোৱা, এ বি সি পি কিউ আর। এতিয়া চোৱা এইটো বাহু কেইটা থাকে, তিনটাই থাকে। এ বি ইকুয়াল টু কি হ'ব, পি কিউ যদি হয়, এ সি ইকুয়াল টু পি আর যদি হয়, আৰু বি সি ইকুয়াল টু কি হ'ব, কিউ আর যদি হয়, তেতিয়া হলে আমি কি ক'ব পাৰিম, ট্রায়াঙ্গল এ বি সি কংগ্ৰুয়েন্ট বা সৰ্বাংগসম ইকুয়াল টু ট্রায়াঙ্গল পি কিউ আর। ওকে, এইটো এটা আমাৰ থাৰ্ড কন্ডিশন। ঠিক আছে, ফোর্থ কন্ডিশনটো চাওঁ। ফোর্থ কন্ডিশনত কি আছে, সমকোণী অতিভুজ বাহু। ওকে, সমকোণী অতিভুজ বাহু, সেইটো আমাক RHS মানে রাইট এঙ্গেল হাইপোটেনিয়াস এন্ড সাইডস। ওকে, এইটো কন্ডিশনত কি ক'লে চোৱা, যদি দুটা সমকোণী ত্ৰিভুজৰ, সাপোজ দুটা সমকোণী ত্ৰিভুজ ললো, এঙ্গেলটো ইফাল সিফাল হ'ব পাৰে, তথাপিতো এটা ধৰি লোৱা
সমকোণী ত্ৰিভুজ ABC আৰু PQR এই দুটা কি হয় সমকোণী ত্ৰিভুজ তো কি ক'লে চোৱা যদি দুটা সমকোণী ত্ৰিভুজৰ এটাৰ কৰ্ণ ঠিক আছে কৰ্ণ কোনটো কয় এটো হয় এটাৰ কৰ্ণ আৰু এটা বাহুৰ আনটোৰ কৰ্ণ আৰু এটা বাহুৰ সৈতে সমান হয় তেনে ত্ৰিভুজ দুটা কি হ'ব সৰ্বসম হ'ব চোৱা এটো কৰ্ণ AC ইকুৱেল টু কি হয় PR হ'বই লাগিব আৰু এটো কি হয় right angle triangle that means angle ABC equal to কি হয় angle PQR কিহৰ কাৰণে হ'ব angle sorry AB perpendicular to কি হয় BC আৰু PQ perpendicular to QR okay তো এটো দুটা কন্ডিশন পালো আৰু এটা কন্ডিশন লাগিব কি হ'ব লাগিব যদি E আৰু E ঠিক আছে BC equal to QR হয় বা AB equal to PQ হয় তেতিয়া হলে আমাৰ কি হ'ব ট্ৰায়াঙ্গল দুটা ABC congruent to triangle PQR এটোই হৈছে কন্ডিশন বুজি পালা সমকোণী অতিভুজ বাহু কি হয় যে যদি দুটা রাইট অ্যাঙ্গেল ট্রায়াঙ্গল থাকে বা সমকোণী ত্রিভুজ থাকে তাৰ কৰ্ণ দুটা সমান হ'ব লাগিব আৰু ত্ৰিভুজ দুটাৰ এটা বাহু কি হ'ব লাগিব সমান হ'ব লাগিব তো এখানে AC ইকুৱেল টু কি হৈছে PR আৰু এঙ্গেল ABC ইকুৱেল টু কি হয় PQR কিয় কাৰণে ই 90 ডিগ্ৰী হয় বুজি পালা এইখিনি আমাৰ কন্ডিশন সো এতিয়া আমি এক্সাৰসাইজত আহো এক্সাৰসাইজ R5 ত কি আছে R5 ত যে কৈছে দুটা ত্ৰিভুজৰ সৰ্বসম হ'ব যদিহে হিহতৰ কালি সমান অপচন এ হিহতৰ আকৃতি একে কিন্তু আকাৰ বেলেগ হ'ব পাৰে হিহতৰ সকলো অনুৰূপ বাহু আৰু কোণবোৰ সমান কেৱল হিহতৰ পৰিসীমা সমান ওকে তো এতিয়া চোৱা ফাৰ্স্ট অপচনটো কি ক'লে হিহতৰ কালি সমান তো হিহতৰ কালি সমান হলেও ই কি হ'ব নোৱাৰে সৰ্বসম হ'ব নোৱাৰে সাপোজ এনেকুৱা এটা ট্ৰায়াঙ্গল আছে এনেকুৱা এটা ট্ৰায়াঙ্গল আছে ঠিক আছে তো এটো বাহুৰ লগত এটো বাহু সমান নহব পাৰে ওকে বাট কালি কি হ'ব পাৰে সমান হ'ব পাৰে সেইকাৰণে ফাৰ্স্ট অপচন ইজ ৰং নেক্সট ইকুৱেল আছে হিহতৰ আকৃতি একে কিন্তু আকাৰ বেলেগ হ'ব পাৰে তো আকৃতি শেপ এণ্ড সাইজ ওকে শেপ এণ্ড সাইজ সো শেপ তো সাপোজ একে আছে এনেকৈ আছে ঠিক আছে সাইজ তো সাপোজ এনেকৈ হৈ গ'ল সাইজ তো এনেকুৱা হৈ গ'ল ঠিক আছে তো সাইজ তো বেলেগ হৈ গ'ল তেতিয়ালে হ'ব জানো নহয় কাৰণ এটো লগত এটো সমান হ'ব নোৱাৰে বা এটো লগত এটো সমান হ'ব নোৱাৰে এটো লগত এটো সমান হ'ব নোৱাৰে তেতিয়ালে অপচন বি ইজ ৰং নেক্সট কি ক'লে হিহতৰ সকলো অনুৰূপ বাহু আৰু কোণবোৰ সমান অনুৰূপ বাহু বুলি কোৱাৰ লগে লগে যি কিটা বাহু আছে আমি কন্ডিশন পাইছিলো কি বাহু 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 বা ওকে তো বাহু যদি কি হয় সমান হয় তেতিয়ালে কি ডেফিনেটলি ই সৰ্বসম হ'ব ওকে অপচন সি ইজ কাৰেক্ট নেক্সট তো চোৱা কোৱেশ্চন নম্বৰ 2 ত কি ক'লে তলত দিয়া কোনটো সৰ্বাংগ সমতাৰ নিয়ম মতে মান্য হ'ব সো আমি এঙ্গেল এ মিন্স এঙ্গেল তো এঙ্গেল আমি পোৱাই নাই ঠিক আছে আমি যেতিয়া পঢ়িম সিমিলাৰিটি তেতিয়াহে আমি সাদৃশ্য যোনটো কয় তেতিয়া আমি পাম এতিয়া নহয় SSA সো S ঠিকই আছে সাইড দুটা এটা এঙ্গেল আছে বাট সাইড দুটাৰ মাজৰ এঙ্গেলটো কি হ'ব লাগিব সমান হ'ব লাগিব হেতু কাৰণে ইউ কি নহয় স্যাটিসফাই নকৰে নেক্সট ওয়া SAS ঠিকই আছে সাইড মাজত কি আছে এঙ্গেল ডেফিনেটলি কি হ'ব সি ইজ কারেক্ট ওকে নেক্সট কি ক'লে চোৱা যদি এটা ত্ৰিভুজৰ দুটা বাহু আৰু সিহঁতৰ মধ্যৱৰ্তী কোণ আন এটা ত্ৰিভুজৰ দুটা বাহু আৰু সিহঁতৰ মধ্যৱৰ্তী কোণৰ সমান হয় তেন্তে ত্ৰিভুজ দুটা সৰ্বাংগ হোৱা চৰ্তটো কি ইয়াত কি ক'লে চোৱা এটা ত্ৰিভুজৰ দুটা বাহু মিন্স S and S সিহঁতৰ মধ্যৱৰ্তী কোণ এই দুটাৰ মাজৰ কোণ বুলি কৈছে এঙ্গেল আন এটা ত্ৰিভুজৰ দুটা বাহু আৰু সিহঁতৰ মধ্যৱৰ্তী কোণৰ সমান হয় তেন্তে ত্ৰিভুজ দুটা সৰ্বাংগসম হোৱা চৰ্তটো হ'ব এতিয়ালে আমি গম পালো SAS অপচন তো চাই লওঁ ASA হ'বনে নহয় SS ইট ইজ কারেক্ট বুজি পালা একদম ইজি নেক্সট ওয়া কোৱেশ্চন নম্বৰ 4 দুটা কোণ আৰু সিহঁতৰ মধ্যৱৰ্তী বাহু সমান হলে কোনটো সৰ্বাংগ সমতা চৰ্ত ব্যৱহাৰ হয় কোনটো হয় দুটা কোণ হলে সাপোজ আমি কি ললো এঙ্গেল আৰু এঙ্গেল মধ্যৱৰ্তী মানে এই দুটাৰ মাজৰ কথাটো কৈছে বাহু সমান হলে তেতিয়া হলে মাজত কি হ'ব বাহু ASA অপচন ইজ বি ইজ কারেক্ট একদম ইজি ঠিক আছে কন্ডিশন কেটা মনত পেলাবা আৰু কৰি যাবা কোৱেশ্চন নম্বৰ 5 কি ক'লে চোৱা দুটা সমকোণী ত্ৰিভুজ RSS চৰ্তৰ দ্বাৰা সৰ্বাংগসম হলে সিহঁতৰ সমান জোখৰ
কি হ'ব অতিভুজ আৰু এটা সূক্ষ্মকোণ থাকিব RHS ত আমি কি পাইছিলো RHS ত পাইছিলো ৰাইট এংগল হ'ব লাগিব আৰু হাইপোটেনিয়াছ অতিভুজ আৰু এটা সাইড তো দুটা সূক্ষ্মকোণ থাকিব হ'বনে নহয় অতিভুজ আৰু এডাল অনুৰূপ বাহু থাকিব দিস ইজ কারেক্ট তো অপশন সি ইজ কারেক্ট নেক্সট one question number 6 AAS সৰ্বাংগ সমতাৰ শৰ্তই বুজায় কি বুজায় দুটা ডবল এ মানে কি এংগল দুটা আছে আৰু এটা সাইড দুটা কোণ এটা বাহু যেটো কোণ দুটাৰ মধ্যবৰ্তী নহয় মধ্যবৰ্তী যদি হয় তেতিয়া হলে কি হ'ব লাগিব কন্ডিশন দুটা কোণৰ মাজত সাইড থাকিব লাগিব হয় ইয়াত কি আছে চোৱা এটা এংগল এটা সাইডৰ মাজত এটা এংগল আছে তেতিয়া হলে কোনটো হ'ব দুটা কোণ আৰু এটা বাহু যেটো দুটাৰ মধ্যবৰ্তী নহয় তেতিয়া হলে কন্ডিশন A is satisfied বুজি পালা okay so question number 7 to কি ক'লে angle A angle D equal হয় angle B equal to angle E AB equal to D তেন্তে ABC সৰ্বাংগ সম to triangle DEF or শৰ্ত হ'ব কি হ'ব চোৱা দুটা এংগল কি আছে ইকুৱেল আছে আৰু এটা সাইড ইকুৱেল আছে তেতিয়াহ'লে আমি যদি ট্ৰায়াঙ্গলটো ড্ৰ কৰোঁ সাপোজ এটো ABC আৰু এটো DEF এতিয়া আমাক কি ক'লে এংগল A ইকুৱেল টু এংগল D আৰু এংগল B equal to angle E AB equal to D AB equal to DE মানে AB equal to D সোয়া দুটা কোণৰ মাজৰ যেটো মধ্যবৰ্তী বাহু আছে এটো কি হৈছে ইকুৱেল হৈছে এতিয়া হলে কোনটো হ'ব সোয়া দুটা কোণ আছে that means angle আৰু angle মাজৰ সাইডটো ইকুৱেল তো অপচন সি ইজ কারেক্ট কোৱেশ্চন নম্বৰ 8 ত কি ক'লে সোয়া triangle ABC and triangle PQR AB equal to PQ, BC equal to QR, AC equal to PR হলে ত্ৰিভুজ দুটা সৰ্বাংগ সমূহৰ শৰ্ত হ'ব ইজি সো দুটা এটো দুটা আৰু দুটা ইকুৱেল মানে সাইড তিনটা ইকুৱেল তেতিয়াহলে কোনটো হ'ব কন্ডিশন অপচন পি বুজি পালা নাই নটা হসোৱা এই চিহ্নটোৱে কি হৈছে আমি জানো চেপ্টাৰটো হেতু সৰ্বাংগ সমতা নেক্সট কোৱেশ্চন কি ক'লে সো সৰ্বাংগ সম ত্ৰিভুজবোৰত থাকিব সমান অনুৰূপ বাহু সমান অনুৰূপ কোণ একে আকৃতি আৰু একে আকাৰ এই সকলোবোৰ কোনটো হ'ব অপচন ফাৰ্স্ট অপচনটো কি ক'লে সো সমান অনুৰূপ বাহু ডেফিনেটলি যদি S কন্ডিশন হয় সমান অনুৰূপ কোণ যদি তোমাৰ সমান অনুৰূপ কোণ হয় A একে আকৃতি আৰু একে আকাৰ শেপ এন্ড সাইজ আর সেম তেতিয়া হলেও কি হ'ব ইয়াৰ কন্ডিশন স্যাটিসফাই কৰিব তেতিয়া হলে অপচন ডি ইজ কারেক্ট এই সকলোবোৰে কি হয় সৰ্বাংগ সম ত্ৰিভুজবোৰত থাকিব ওকে তো আজি আমি ত্ৰিভুজৰ সৰ্বাংগ সমতা পঢ়িলো এই চেপ্টাৰটো যেতিয়া আমি ত্ৰিভুজ চেপ্টাৰ পঢ়িম তাৰ কাৰণে ইম্পৰ্টেন্ট কিছুমান কন্ডিশনছ আমাৰ তাত প্ৰয়োজন হ'ব ওকে আজিলৈ মানে আশা কৰিছো তোমালোকে আজিৰ ভিডিওটো ভাল পালা ভিডিওটোৰ পৰা যদি উপকৃত হৈছা তেন্তে ভিডিওটো শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিবা লগতে বেল আইকনটো দবাই থবা যাতে নেক্সট ভিডিওবোৰ ৰেগুলাৰলি পাই থকা